মহিলাৰ লগে আপোনালোক সকলোকে স্বাগতম জানাইছো নতুন এটা ভিডিঅ লৈ আহিছো আপোনালোকৰ মাজলৈ আশা কৰো আপোনালোক ভালে আছে এতিয়া বাজিলে 2:30 হল আৰু ইফতাৰী সময় হৈছে আৰু আজি ইফতাৰীটো অকণমান বেলেগ ধৰণে পাব আপোনালোকে কাৰণ কি হৈছে মানে কেইঘৰমান মানুহৰ ঘৰ ইফতাৰী দিওঁ বুলি ভাবিছোঁ আৰু বহুতে এইটো নিয়মটো নাজানিবও পাৰে ন যিখিনি অন মুছলিম মানুহ তেওঁলোকে জানিব পাৰে কি ইফতাৰী বিলোৱা তেওঁলোকৰ ভিডিঅ'টো চাই থাকিলে গম পাব গতিকে মই বেছি কথা নাপাতোঁ কাৰণ বহুত যোগাৰ কৰিব আছে আৰু ৰাতি কি কি বজাৰ কৰা হ'ল আপোনালোকক অলপ অলপকৈ দেখাইছোঁ বাৰু সেইখিনি চাই লওক কাৰণ ধুনীয়াকৈ ভিডিঅ'টো আপোনালোকক দিম বুলি ভাবিছোঁ পপাৰকৈ যেতিয়া গম পাব তেতিয়া আপোনালোকৰ ভিডিঅ'টো চাই আচলতে ভাল লাগিব গতিকে সেইখনকে চাই থাকিব ভিডিঅ'টো আৰু এয়া ইফতাৰীৰ যিহেতু হ'ব সেইকাৰণে দিয়া হ'ব মানুহৰ ঘৰত সেইকাৰণে প্ৰথম নেমু এইকেইটা নেমুকেইটা আছিলে ইফতাৰী কাৰণে নহয় ঘাঁহত খাবলৈ আনিছোঁ আঙুৰ কল আপেল ডালিম মৌচুমী এইবোৰ ডালিম আৰু এইকেইটা কি জানেনে জহা চাউল পোলা বনাবলৈ আৰু এয়া তৰমুজ দুটাই আনিছে বেছি অনা নাই আৰু এইফালে চব্জি এইবোৰ সেইটো বস্তু লাগিয়ে থাকে ন সেইকাৰণে এইখিনি বস্তু আপোনালোকক এনেই দেখালোঁ যোগাৰটো অলপকৈ আৰু ডাইনিংখন যিহেতু খালী কৰিব লাগিব আৰু এইবোৰ বস্তু চব ধুব লাগিব সেইকাৰণে এতিয়া মই ইয়াতে বৰ্তমান এইখিনি বস্তু থৈ দিছোঁ ভাবিলোঁ পাছত ধুম আৰু এতিয়া ওপৰতে থৈ দিয়াই ভাল তাৰ পাছতে এইখিনি মাংস যিহেতু ব্ৰইলাৰ মাংসখিনি ভালকৈ ধুব লাগিব চালবোৰ এৰুৱাব লাগিব যিহেতু পোলা বনাব লাগে চাফা কৰিব লাগে যিটো ৰানটো আনিছোঁ যিহেতু ৰৌনকে খাই ভাল পায় সেইকাৰণে তেনেকৈ আনিছে চিলাই এইবোৰ পানী বটল গাখীৰ তাৰপাছত এইবোৰ পোলা বনোৱা বস্তুবোৰ আৰু এইবোৰ যিহেতু মই পেকিং কৰি দিম সেইকাৰণে এইবোৰ মানুহৰ ঘৰত দিবলৈ এনেকৈ লৈ আহিব দিলোঁ হাজবেণ্ডক এইখিনি ব্ৰইলাৰখিনি যে আপুনি দেখাইছিলোঁ এইখিনি এতিয়া ভাজি আছোঁ দে ব্ৰইলাৰখিনি ভাজি ল'লে আচলতে ভাল সেইকাৰণে মই পোলা বনাওঁতে ভাজি লৈছোঁ যিহেতু সৰহ পোলা বনাম ন অলপ তাৰপাছতে এইখিনি বুটখিনি ভাজিম সেইকাৰণে দুইটা মিক্স বুট লৈছোঁ কাবিলি বুট আৰু এইটো দেচি বুট যে দুইটা আচলতে এনেকৈ মিক্স কৰি তিয়াই থৈছিলোঁ ৰাতিয়ে মই এতিয়া এইখিনিয়ে ধুনীয়াকৈ প্ৰেচাৰ কুকাৰত বইল কৰিম বইল কৰি ধুনীয়াকৈ ভাজি ল'ম আৰু মাংসও অলপ ভাজি হৈ গ'ল আৰু এইখিনি ভাজিব আছে গোটেইখিনি ভাজি লওঁ আৰু যিহেতু পোলাও সৰহকৈ বনাম ন সেইকাৰণে এইফালে চচপেনটো তুলি দিছোঁ এইফালে দেখাইছোঁ ভালকৈ এইটো চচপেনটো এইফালে তুলি দিছোঁ কাৰণ ডাঙৰ লাগিব এইফালে মাংস ভাজ খাই আছে হৈ গ'ল আৰু এইখিনি ডিম লৈছোঁ ডিমটো বইল কৰি লৈছোঁ ডিম মানে কি এতিয়া ডাঙৰ পাত্ৰতবোৰ গেছত দিবলৈ দিগদাৰ হৈছে সেইকাৰণে কম কমকৈ মানে দুবাৰ দিবলগীয়া হৈছে ডিম আৰু পৰাপক্ষেও দিয়া নাই সেইকাৰণে দি থৈছোঁহে এটাত এফালে দি থৈছোঁ এটাত এইফালে ডিম দিব লৈছোঁ মানে দুভাগকৈ ডিম দিছোঁ এবাৰ হৈ গ'ল বইল কৰি হৈ গ'ল তাৰপাছত ভাবিলোঁ কম হ'ব নেকি আকৌ সেইকেইটা বেলেগকৈ বইল কৰিছোঁ মানে সিজাই আছোঁ গতিকে এইফালে পকৰিও হৈ গ'ল মানে কি পিঁয়াজ দিব লাগিব চিলাই পোলাও পিঁয়াজ ইয়াত দি দিছে ইয়াত পোলাও মানে পিঁয়াজ দিব আছে আৰু এইফালে ভেদাইলতা পাত এনেকৈ কিবাকিবিকৈ দিব ইয়াত আৰু এইফালে প্ৰথমে মই পোলাওটোৰ পৰাই আৰম্ভ কৰিছোঁ যিহেতু আপোনালোকক ৰেচিপি নাই দিয়া আজি অলপ অলপকৈহে দেখাইছোঁ আৰু এনেকৈ আচলতে অলপ সৰহ পোলাও বনাব হ'লে চৌকাত বনাবলৈ কিন্তু সুবিধা কিন্তু মই চৌকাত বনোৱাও নাই বাৰু নগান মায়ে বনায় আৰু এনেদৰে মই গেছতে বনাইছোঁ আৰু চৌকাত বনালে সোৱাদো হয় বাৰু খাবলৈ আৰু এইফালে কাষ্টাৰ্ডটো ৰেডি কৰিছোঁ এটা বাতিত মই কাষ্টাৰ্ডটো যিহেতু ঠাণ্ডাকৈ উঠিব লাগিব ন সেইকাৰণে ঠাণ্ডাকৈ এনেদৰে মিক্স কৰি ল'ম আৰু কেৰাহীৰ যিখিনি গাখীৰ সেইখিনি মই ছাইড কৰি দিছোঁ আৰু এইখিনি গৰু গাখীৰ নহয় আমূল তাজা যিহেতু গৰু গাখীৰ আমাৰ ঘৰত ইমান নাই সেইকাৰণে মই আমূল তাজা দিয়ে লৈছোঁ আমূল তাজা দিটো খাই আচলতে ভাল লাগে আপোনালোকে যদি বেলেগ যিকোনো গাখীৰ ব্যৱহাৰ কৰিব পাৰে কোনো কথা নাই আৰু মই বহুতকেইটা কাষ্টাৰ্ডৰ ৰেচিপি দি থৈছোঁ সেইকাৰণে আজি নেদেখাওঁ আৰু মোৰ পোলাওখিনি হৈ গ'ল গৰম পানীখিনি যেতিয়া দিছিলোঁ পোলাওত তেতিয়া অকণমান ঘিউ দিছিলোঁ কিন্তু এতিয়া মই মাংসখিনি দিয়াৰ আগে আগে অকণমান ঘিউ দিছোঁ তেতিয়া মানে কি হয় ভাল হয় আৰু মাংসখিনি ধুনীয়া গোন্ধাই থাকে যে সেইকাৰণে ভাল লাগে আৰু এতিয়া গোটেইখিনি মিক্স কৰি লৈছোঁ মই মাংসখিনি ভাজি দিয়া কাৰণটো এইটো জানেনে পোলা বনালে যদি সৰহ পোলা বনাই মাংসখিনি যদি বেলেগকৈ ভাজি লয় তেনেহ'লে মাংসখিনি আচলতে ভাঙি নাযায়গৈ নহ'লে ভাঙি যায়গৈ আৰু এইফালে মই কাষ্টাৰ্ডখিনিও যে বনাব লৈছোঁ তাত মই গাখীৰখিনি প্ৰথমে উতলাই ল'লোঁ উতলাই পেলাই মোৰ নিজৰ জোখমতে চেনি দিছোঁ কাৰণ মই যিহেতু এই কাষ্টাৰ্ডখিনিত ফল মূল দিম সেইকাৰণে আচলতে বহুত বেছি পিঠা নাই দিয়া যদি বহুত বেছি মিঠা দি দিওঁ যিহেতু কল আপেল এইবোৰ দিয়া হয় ন তেনেহ'লে বেছি মিঠা হৈ গ'লে আচলতে ভাল নালাগে খাবলৈ আৰু মই কিজানিনে চুইট ডিছ বুলি ক'লে মানে কি হয় কাষ্টাৰ্ডখনহে মনলৈ আহে আৰু মই ভালো পাওঁ কাষ্টাৰ্ডটো নিজেও ভাল পাওঁ কাৰণে মই ভাবোঁ নেকি আনেও ভাল পাব বুলি আচলতে সেইকাৰণে ময়ো ভাল লাগে বনায়ো ভাল লাগে আৰু আচলতেতো ভাল পাওঁ খাবলৈ আৰু এয়া অকণমান ঠাণ্ডা হোৱা পাছত মানে সম্পূৰ্ণ ঠাণ্ডা হোৱা নাই তেনেকুৱাতে অকণমান বাটাৰ দি দিলোঁ
तार पासते एया सिलाय डिमर बाकली गुसा आसे आरो हेखिनि हुआ काम हुआ पासते कास्टार्ड खिन दिबोले खिनि फलमूल खिनि गुसा आसु जेहेतु गरमे गरमे दिबोन मारि न हो जानु गरमे गरमे जदि दि बुसु सब हिजि जाबगे हे कारणे की करिसु ठंडा हबो दिसु कास्टार्ड खिनि ठंडा हुआ पासवा देबु फलमूल बु गुसाय बेले दि दिसु आगते स्वाली दिन नुगुसाबे नखने डालिम हाते दि किजनि दाग लागे ताइतिया आरो বোৱাৰী অৱস্থাত সকলো কামেই কৰিবলগীয়া হয় আৰু এইফালে পকৰি যিহেতু সৰহ নহয় সেইকাৰণে এইখিনি বনাবলৈ আৰম্ভ কৰিয়ে দিলোঁ আৰু ফল মূলখিনি যিখিনি কাটিছিলোঁ সেইখিনি ইয়াত এনেদৰে দি দিলোঁ ঠাণ্ডা হোৱাৰ পাছত আৰু এইখিনি মোৰ চুইট ডিছখিনি ৰেডি হৈ গ'ল বে আচলতে ভাল লাগে এনেদৰে খাবলৈ আৰু এইখিনি পোলাওখিনি মই এটা বোলত এনেকৈ উলিয়াই ল'লোঁ আধা আৰু এইখিনি এনেদৰে ঢাকি ৰাখিছোঁ আৰু তাৰ পাছতে এয়া ফলমূল কাটিব ল'লোঁ আৰু ফলমূল কাটিয়ে দেখিছেনে তৰমুজটো কাটিব লৈছোঁ গোটেই তৰমুজটো বেয়া ওলালে বেয়া মানে কোমলীয়া বেয়া নহয় কোমলীয়া আৰু তেওঁলোকে একদম কলিতে এনেকৈ বিকি দিছে পইচাটো সিমানেই লয় কিন্তু সেয়া উপায় নাই আৰু এইটো আৰু এনেই গ'ল পইচাটো লৈছে কিন্তু বস্তুটো ভিতৰৰ বেয়া ওলালে আৰু এইটো তৰমুজ ভালেই বাৰু সেইটোকে কাটোঁ আৰু সেইটোতো এনেই গ'ল আৰু অকণমান লৰালৰি হৈছে পপাই ৰেচিপি আপোনালোকক একো ভালকৈ দেখাবই নোৱাৰিলোঁ কাৰণ ইমানেই লৰালৰি হ'ল এয়া বুট ভজা পৰা ধৰি সম্পূৰ্ণ বস্তুবোৰ টেবুলত উলিয়াই দিলোঁ নহ'লে পাহৰি যোৱা হয় আচলতে সম্পূৰ্ণ বস্তুবোৰ উলিয়াই পেলাই মই এনেকৈ পেকিং কৰা বাতিবোৰ উলিয়াই লৈছোঁ উলিয়াই লৈ হাজবেণ্ডে বহুতখিনি সহায় কৰি দিলে পেকিং কৰাত এটা বাতিত এনেদৰে পোলাও আৰু ডিম লৈছোঁ দিবলৈ যিহেতু পোলাও আৰু ডিমটো দিলে এনেকৈ সুবিধা হয় আচলতে আৰু এইফালে ফল মূলখিনি দিব লৈছোঁ এটা বাতিত ফল মূল অকণমান ডাঙৰ বাতিটোত ফল মূলখিনি দিছোঁ যিহেতু নহ'লে অসুবিধা হয় ন পকৰি পৰা ধৰি বুট সকলোখিনি বস্তু দিব লাগিব আঙুৰ মৌচুমী যিখিনি কাটিছিলোঁ যে গোটেইখিনি এতিয়া কেইটা বাজিলে জানেনে এতিয়া 5:10 হৈছে আৰু ৰৌনকে এওঁ গ'ল হাজবেণ্ড গ'ল গোটেই দূৰৰ মানে কেইঘৰমানক ঘৰত দিবৰ কাৰণে মানে দুঘৰমান মোৰ নেনা মানে ককা ঘৰ আৰু বাহঁতৰ ঘৰ এনেকৈ কেইঘৰমানত দিবলৈ গৈছে তাৰপাছত আহি পেলাই এটা ছাইডৰ পৰা আকৌ ইটো ছাইডে যাব আৰু চিলাক পঠিয়াইছোঁ ওচৰ চুবুৰীয়া মানুহখিনি ঘৰত দিবলৈ আৰু মই কৰি আছোঁ পেকিং আৰু ভাগৰ লাগিছে ভাগৰ বহুত লাগিছে আৰু ঘৰলৈ প্লেট উলিয়াবলৈ বাকী আছেই ইমান আপোনালোককতো আজি মই একোৱেই দেখুৱা নাই বুলি ক'ব পাৰি মানে একোৱেই দেখুৱাব পৰা নাই তেনেকৈ মানে আৰু ইমান লৰালৰি হয় ন আৰু মই ডেক্সিত খুব কম পোলাও বনাওঁ এনেকৈ ৰোজা মাহৰ যোনদিনাখন ইত্যাদি দিবলগীয়া থাকে সেইদিনাখনহে বনাওঁ কাৰণ মই এদিন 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 এদিনকৈ মানুহ ঘৰত আৰু এদিন আগতে দিছিলোঁ সেইদিনাখন মই ভিডিঅ' কৰা নাছিলোঁ কাৰণ এই অৱস্থাটোৰ কাৰণে মই ভিডিঅ' কৰা নাছিলোঁ ইমান কষ্ট হয় আৰু ভিডিঅ' কৰিবলৈ আৰু দিগদাৰ হয় আৰু আজি ভাবিলোঁ নহয় যিহেতু ভিডিঅ' এটাও দিবলৈলগীয়া হয়েই মই কি ভিডিঅ' দিম সেইকাৰণে এনেকৈয়ে দিওঁ সেইকাৰণে ভাগৰ মাৰিছোঁ কাৰণ সিহঁত গৈছে নহয় আহি পাই মানে মোৰ পোলাওটো পেকিং হৈ গ'ল ফ্ৰুটছখিনি পেকিং কৰিব আছে আৰু কাষ্টাৰ্ড এইবোৰত দিছোঁ এইবোৰত কাপতে দি দিছোঁ বাতিটো এওঁ নেপালে তিনিআলিত মানে গতিকে ফল মূলখিনি ভৰাই লওঁ বহুত ভাগৰ লাগিছে নে বহুত ভাগৰ লাগিছে আজি গতিকে সোনকালে ভৰাই মেলি লওঁ আৰু এনেদৰে সিহঁতে সেইখিনি লৈ যোৱাৰ পাছতে মোৰ আৰু অলপ বাতি এনেদৰে পেকিং কৰি ৰাখি থৈছোঁ যাতে আহি পেলাই পটপট লৈ যাব পাৰে আৰু তাৰপাছতে জানানে নামাজ পঢ়িলে আমি ইফতাৰ খালোঁ ইফতাৰ খেলাই মেলি হোৱাৰ পাছতে মই কোৰাণ শ্বৰীফ পঢ়োঁ কেলে দেখুৱাইছোঁ আপোনালোকক মই যেতিয়াই কোৰাণ শ্বৰীফ পঢ়িব লওঁ মেকুৰীটো আহি জানেনে ইয়াৰ ওপৰতে বহি মই যেতিয়ালৈকে কোৰাণ শ্বৰীফ পঢ়ি নহয় তেতিয়ালৈকে সেইখিনিতে বহি থাকে কিন্তু ৰৌনকে যেতিয়া পঢ়ে তেতিয়া কিন্তু সি নবহে এইখিনিত কিন্তু মই কোৰাণ শ্বৰীফ পঢ়িব লোৱাৰ লগে লগে সি আহি একদম এইখিনিতে বহি যায় আৰু ময়ো নেখেদাওঁ বহি থাকক বুলি খাই বৈ আজৰি হ'লোঁ অলপ সময় শুলোঁ খোৱাৰ পাছত এয়া মাগুৰ মাছ আজি যিহেতু ৰাতিলৈও বনোৱা নাই আৰু চেহেৰিলেও বনোৱা নাই এতিয়ালৈকে আৰু মুখখন ধুই আহিছোঁ মই ইমান মানে ঘামি মেলি অৱস্থা নাইকিয়া হৈছে ভাবিলোঁ ভিডিঅ'টো সমাপ্ত কৰা নাই আৰু ৰাতিৰ সাজো বনাবলৈ হ'ল কিন্তু ৰাতিৰ সাজটো মই আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ কাৰণ মোৰ মুখখন দেখি ৰ'ব পাৰিছে একদম ইমান ভাগৰুৱা লাগিছে গতিকে মই আপোনালোকৰ লগত ৰাতি একো শ্বেয়াৰ নকৰোঁ কিন্তু মাগুৰ মাছখিনি কেনেকুৱা আনিছে চাওঁ বাৰু বলটোতে বাকি দিওঁ যিহেতু এতিয়া বনাবই লাগিব ভাল ধুনীয়া একদম কাটি কুটি থোৱা আছে বা ধুনীয়া ডিমো ওলাইছে এইবোৰ ডাঙৰ আচলতে আৰু এইবোৰ যিহেতু কাটি বাছি আনিছে ন তাৰকাৰণে চিন্তা নাই বনাবলৈ দিগদাৰ নাই অলপ ওপৰৰ কলাটো অকণ গুচাই দিম আৰু বনাই দিম গতিকে ভিডিঅ'টো কেনেকুৱা দিলোঁ নাজানো কাৰণ ইমান খৰধৰৰ মাজত ভিডিঅ' কৰিবলৈ অলপ অসুবিধা হয়
एकदम कहिबाटि माजिले आरो एकदम खामुरा होल बहुत काम हल नक अकमान पहातु साइ लंगे आरो अकमान अकमान साइ दु पहातु कामर माजतु नहले नहबो न लसली लगत अकन जेतु लागিব লাগিব नहले नकत पहिबो गदिके आजि भिदिअटु इमानते हमैसु कने पाले जनाबो भाले लाइक करিব कमेन्ट करিব नतन जदि कोनबा सब्सक्राइब करিব नतन अकोटा भिदिअले सम्पर्क माजले धन्यवाद।